Hello friends, কি খবৰ আপোনালোকৰ আমাৰ চেনেল অসমীয়া লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। ফুৰিবলৈ গৈ আছো, খানা খোৱা মানে নিমন্ত্ৰণ আছে, কিন্তু ফাৰ্মাচিত খুমাই পুৰা দৰৱ লৈ লৈছো, ORS এটা খাই আছো। তাৰমানে গাটো অলপ বেয়া হৈছে, তাৰ মানে কিন্তু মানে যোৱাকালি যাম বুলি কৈলোঁ, সব ৰেডিও কৰি দিলে এটা, সেইকাৰণে দৰৱো লৈ লৈছো। এতিয়া প্ৰাঞ্জলে ORS এটা কিনি দিলে আৰু প্ৰাঞ্জলে মিঠাই ল'বলৈ গৈছে। অকণমান অকণমান এতিয়া অকণমান গাটো ভাল লাগিছে। আমাৰ নেনাই আজি লেহেংগা পিন্ধি লৈছে ন জান, ধৰ দেখি পোৱা নাই আমি নেনাক, এতিয়া আকৌ দেখি পাম আৰু। তো বলক তেতিয়াহ'লে গৈ থাকো। আহি পালোঁ আমি, হেল্ল' কৈ দিয়া জিয়া, হেল্ল' কৈ দিয়া, এবাৰ মানে মই বোলো প্ৰাঞ্জলে কৈছে তুমি পাৰিবা নাই, মই নোৱাৰিলেও যাম বোলো, এইফালে বেয়া পাম নাপাওঁ। তাৰপিছত প্ৰাঞ্জলে আগফালে কথা পাতি আছে আন্টিৰ লগত, দেখাম আপোনালোকক, ঠিক নাই দেখুৱা নহয়। খানা পুৰা ৰেডিয়ে কৰি থৈ দিছে তেওঁলোকে, আকৌ চাহ চাহো মই গা বেয়া যে খোৱাই হোৱা নাই। তাৰপিছত বেঙেনা চেঙেনা ফ্ৰাই কৰিছে, আগফালে একদম পুৰা কথা পাতি আছে চবে, প্ৰাঞ্জল সৈতে কথা পাতি আছে। মই বোলো অকণমান মই ভিতৰলৈ আহোঁ বোলো, এতিয়া তেওঁ কথা চথা পাতিছোঁ যে গাটো অলপ তেওঁ ভাল লাগে, তাৰপিছত আকৌ ঘৰ যোৱাৰ লগে লগে পৰি দিলে, আকৌ সেনেকুৱা হয় আকৌ, সেয়াই আকৌ। তো চব ৰেডিয়ে হৈ আছে, কাৰ্টুন নোচোৱা, এই ড্ৰেছটো খুলি চাইছে, মই আছোঁ কেনেকুৱা লাগিছে, ভাল লাগিছে, এইটোও ভাল লাগিছে বোলে, একদম ডাঙৰ মানুহৰ নিচিনা কথা কৈছে পুৰা। বাৰ্থডে বাৰ্থডে পাতা নহ'ল যে, তাৰপিছতে আমি এতিয়া আহিছোঁ তাক গিফ্ট দিলোঁ, তাহাঁতৰ পুৰা ফূৰ্তি, এই পুৰা খেলত ব্যস্ত, চব পুৰা খেলি আছে। এইফালে পুৰা পোলাও উলিয়াই আছে কুকাৰৰ পৰা, তাৰপিছত তাজমিনে পিঁয়াজ কাটি আছে, পিঁয়াজ কাটি আছে, তাৰপিছত আগফালে চব ৰেডি হ'ল, এইফালে দেউতাও কথা পাতি আছে, তাৰপিছতে প্ৰাণলো কথা পাতি আছে, তাৰপিছতে এইফালে পুৰা খানা চানা ৰেডি হৈ গৈছে, কি কি বনিছে তাজমিনা আহি ক'বহি আৰু। তাৰপিছত আমি অকণমান বহি কিন্তু এফালে পাপৰ, বেঙেনা ফ্ৰাই, পিঁয়াজ, মানে নেমু চেমু চব আছে, তাৰপৰা মিঠাইও দি দিছে, একদম খোৱাহে কথা আৰু ন প্ৰাঞ্জল। অ খেলা বজাত ফ্ৰেণ্ডছ, প্ৰাঞ্জলে খাইছে দেই এইফালে, এতিয়া পুৰা খাইছে, মোৰতো গা বেয়া, বেছি খাব নোৱাৰিম, প্ৰাঞ্জলে মোৰ ভাগৰ অলপ খাবা আৰু দেই। তাৰপিছত এইফালে আকৌ নতুন এটা কাষ্টাৰ্ডো আহি গ'ল, এইটো আমি দেখুৱাই নাছিলোঁ, আৰু নেনাও খাইছে এইফালে, খাব লৈছোঁ দেই এতিয়া। তো ফ্ৰেণ্ডছ আমি খানা ধুনীয়াকৈ খাই ল'লোঁ, আৰু এতিয়া আমি প্ৰাঞ্জলে দবালে, মই আজি এতিয়া ৰাতিহে খাইছোঁ বুলি ক'ব পাৰি, দিনততো ভালকৈ খোৱাই নাই, এতিয়া খাই পূৰা দৰৱ খাই দিম আৰু। আৰু এতিয়া কাষ্টাৰ্ড খাব লৈছোঁ, আৰু নেনাও ভাল পাইছে কাষ্টাৰ্ড খাব লৈছে, হয়নে খোৱা। আৰু ফ্ৰেণ্ডছ মোৰ ফেভৰেট বস্তু পাই গ'লোঁ, চাওক পাণো আনি থৈ দিছিলে মোলে ন, বহুত থেংক ইউ দেই, একদম সেইটো একদম সেইটো কাৰণে আৰু থেংক ইউ মোৰ ফালৰ পৰা একদম। অঁ হাই কৈছে, মই বিৰাট ভাল পাইছোঁ, একদম মিঠা পাণ, চাহো খালোঁহেঁতেন কিন্তু এইকেইদিন নাই খোৱা, তাৰমানে কালিৰ পৰা নাই খোৱা চাহ, অলপ গাটো ভাল হ'লেহে চাহ খাম তাৰমানে। চাহ বনাইছে চাহ, গুড ভাল লোৱা দেই, মই বনাম,
মু যে গা ভাল নাই হুলিয়াটো গম পাইছে কেন আজি এন্টিবায়'টিক খাইতে ভাল পাইছো মায়ে শুনি মানে আহি গ'ল আৰু আজি তাৰপিছতে সেই পাহৰটিও কোনো নাই মইছোঁ খানা হোটেলৰ পৰা আনি খাইছোঁ আজি দিনত তেওঁ দুৰ্গা বনালে আজি তেওঁ অলপ পাৰিছোঁ তাৰপিছতে সেই মা আহি গ'ল এতিয়া মাক চাহ মানে প্ৰাঞ্জলে বনাই দিছে মই বনাই দিম বোলে বনোৱা বনোৱা পাইছা এতিয়া তাৰো লাহেকৈ ষ্টাৰ্ট হৈছে আৰু সিও পৰিব চাগে চাহপাত মায়ে আনিছে কিবা মায়ে একদম ৰোল লৈ আহিছে তাৰপিছতে কেক আৰু ধুনমানৰ কাৰণে পেষ্ট্ৰি এইটো বেলেগকৈ একদম থৈ দিছে আৰু পেষ্ট্ৰিটো থৈ দিবলৈ কৈছে তাইৰ কাৰণে আনিছে তো থৈ দিছোঁ তাই উঠিলে দিম গুড মৰ্ণিং আৰু চাওক ছোৱালীয়ে পূৰা বিচনা চিচনা পাৰি দিছে এইবোৰ মই একো নাই কৰা নাই কৰা মানে সেইদিনাখন যে তাৰপিছত তোমালোকৰ ঘৰৰ পৰা আহিলোঁ নাই অহাৰ পিছতে কি হ'ল পূৰা একদম তাৰপিছৰ পৰা ব্লগ পূৰা কাম কৰিছে বেছি পিছলৰ পৰা উঠিব পৰা নাই তোমালোকে এতিয়া পানখনো মই খাবলৈ পৰা নাই তাৰ পিছদিনাখন খালোঁ অকণমান ভাল পালোঁ নহয় মজা লাগিলে পানখন খাই তাৰপিছতে তোমাৰ পৰিলোঁ বিচনাত আছে আজি অকণমান এণ্টিবায়'টিক খাই খাই আকৌ গাটো ঘূৰি আছে বোলো আজি ডিম এটা খাই দিলোঁ খালোঁ তাৰপিছত কি বুলি কয় এতিয়া ঘৰৰ লোকেল কুকুৰা আছে তাৰপিছত দুৰ্গাক মাৰিবলৈ গৈছোঁ তাৰপিছত তাই সেইটো কৰিছে মাৰিছে তাৰপিছত সেইটো বনাই খাই দিওঁ তাৰমানে অকণমান তাকে শক্তি হয়নে প্ৰাঞ্জলো অকণমান গাটো বেয়া বেয়া লাগি আছে বোলে এই তাৰমানে এটা হ'লে এটা হয় যে তেনেকুৱা হৈছে উপায় নাই তো আজি ফ্ৰেণ্ডছ অকণমান ভাল পাইছোঁ আৰু চাওক ছোৱালীয়ে পূৰা বিচনা চাফা কৰি দিছে মই আহিছিলোঁহে তাই মানে চাফা কৰাত লাগিয়ে গ'লগৈ তাৰপিছতে সেয়ে মই অকণমান হেল্প কৰি দিওঁ দেই